দশরথ রেনে এনে কোকরে মরে বাবে অযোধ্যার শান্তিপ্রিয় প্রজাগণে ভঞ্জিছে নিকাল। ঠিক ঠিক দশরথ, ঠিক তোর জীবন পবিত্র ইক্ষ্বাক কুলতে জন্মগ্রহণ করে অপবিত্রতাই করিলি বংশ। দুবালি দশরথ, দুবালি নরকতই উপরি পুরুষ। হরি ও
বাছা সিন্ধু পিতা দৃষ্টিহীন পিতামাতাৰ আচলৰ ধন পিতা কচোন বাছা শুনো তোৰ মুখেৰেই আমিনো কিমান দূৰ বাট পালোহি পিতা বাছা এতিয়া আমি অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ পিতা দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া অৰণ্যৰ মাজত সীমামূৰীয়া অৰণ্যৰ মাজত হয় পিতা বাছা সিন্ধু আই তই আমাৰ জীৱনৰ একমাত্ৰ সম্বল বাছা মাতৃ হৈ নেদেখিলো বাছা নেদেখিলো মই নিজ পুত্ৰৰ মুখ আই বুলি কৰাই মধুৰ সম্বোধনে সঞ্জীৱনী সূতা ঢালে মৃত প্ৰাণত বাছা তই আৰু আমাৰ কাৰণে কিমান কষ্ট কৰিবি বাছা তোৰ এই কষ্টবোৰ দেখি আমাৰ একেবাৰে অস্থিৰ হৈ পৰো বাছা সঁচা কথা বাছা সঁচা কথা আমি তোৰ গলগ্ৰহ হৈ তোক কিমান যে শাস্তি দিছো বাছা তোক কিমান যে শাস্তি দিছো বাছা তোক কিমান যে শাস্তি দিছো নহয় পিতা নহয় আই তোমালোকে তেনেকৈ নকবা মোক পিতৃ মাতৃৰ চৰণে সেৱা কৰাটো পুত্ৰৰ জানো একমাত্ৰ কৰ্তব্য নহয় আৰু মই মাত্ৰ সেই দায়িত্বহে কৰিছো পালন পিতা তোমালোকক সেৱা কৰিবলৈ পাই মই যে কিমান আনন্দ লাভ কৰো সেয়া মই তোমালোকক কেনেকৈ বুজাম পিতা সেয়া মই তোমালোকক কেনেকৈ বুজাম আই বাছা সেৱা কৰাৰো এটা বয়স আছে বাছা সেৱা কৰাৰো এটা বয়স আছে ইমান কোমলীয়া বয়সত তই আৰু কিমান কষ্ট কৰিবি শুন তই কিমান কষ্ট কৰিবি মইনো কি কষ্ট কৰিলো আই যে পিতাৰ বাবে বিনন্দীয়া সৃষ্টি দেখিলো যে মাতৃয়ে 2 মাহ 2 দিন গৰ্ভতে ৰাখি বক্ষৰ অমৃতেৰে মোক ডাঙৰ দীঘল কৰিলে তাৰ প্ৰতিদান জানো কোনো পুত্ৰই খুজিব পাৰিব আই কেতিয়াও নোৱাৰে আই পিতা কেতিয়াও নোৱাৰে কেতিয়াও নোৱাৰে হয় পিতা কেতিয়াও নোৱাৰে তই বৰ ডাঙৰ কথা কবলৈ শিকিলি বাছা বৰ ডাঙৰ কথা কবলৈ শিকিলি এৰা জীৱনেই শিকাইছে তোক
যি সময়ত তোৰ সমনীয়াই হাঁহি ধেমালিৰে ৰং ৰহস্যৰে জীৱন উপভোগ কৰিছে পিতা সেই সময়ত তই আমাক জীয়াই ৰাখিবলৈ জীৱন সংগ্ৰাম কৰিছ পিতা হাবিয়ে বননিয়ে ফল-মূল বিচাৰিছ পিতা দুৱাৰে দুৱাৰে গৈ ভিক্ষা মাগিছ বাছা কেতিয়াবা ভোকত কেতিয়াবা অনিদ্ৰাত তোৰ দিন পাৰ হৈছে বাছা পিতা এই বাছা সিন্ধু যাৰে জহে ৰ'দে বৰষুণে তিতি বুৰি ইমান কষ্ট কৰি তই আমাক কিয় জীয়াই ৰাখিছ বাছা কিয় জীয়াই ৰাখিছ কিয় জীয়াই ৰাখিছ কিয় জীয়াই ৰাখিছ নহয় পিতা কিয় নহয় পিতা নহয় আই বাছা মই তোমালোকৰ প্ৰচায়াত থাকি বৰ আনন্দ পাওঁ পিতা বাছা তোমালোকৰ অবিহনে যে মই জীৱন্তীৰ মিত্ৰ এই নহয় বাছা নহয় অ বাছা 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 কিন্তু এই বাছা বুলি শুনো যেতিয়া এষাৰি মাত হৃদয় মোৰ হাত পৰি যায় পিতা বাছা পিতা এবাৰ কোৱা বাছা বুলি বাছা কিন্তু পিতা বাৰু ব'লা পিতা ব'লা যাওঁ আমি নিজ লক্ষ্যস্থানে ব'লা পিতা ৰচোন বাছা ৰচোন তইতো কৈছিলি আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া বনৰ মাজত বুলি কিন্তু ক'তা বাছা শুনা নাই কোনো পশু পক্ষীৰ মাত বাছা সন্ধিয়া নামি আহিল নেকি ধৰাৰ বুকুলৈ নহয়তো সন্ধিয়াৰ সময় পিতা বাছা পঞ্চবৰ্ষে অনাবৃষ্টিৰ ফলতে দুৰ্ভিক্ষই দেখা দিছে অযোধ্যা ৰাজ্য দুৰ্ভিক্ষ হয় পিতা অন্ন বস্ত্ৰৰ অভাৱত ত্যাগিছে অযোধ্যা প্ৰজাসকলে আৰু পিতা প্ৰজাসকলে কৰিছে গঞ্জনা ৰাজা দশৰথৰ বাবে হৈছে নে অমংগল এই ৰাজ্যত পিতা এৰা ৰাজা দশৰথৰ বাবে পিছে আমাৰ শ্ৰীফলা আশ্ৰমতে হোৱা নাই চাগৈ ফল মূলৰ অভাৱ নহয় জানো বাছা তথাপিতো আজি মোৰ মনতে লাগিছে বেজাৰ ৰাজা দশৰথৰ এনে কুকৰ্মৰ বাবেই অযোধ্যাৰ শান্তিপ্ৰিয় প্ৰজাগণে ভঞ্জিছে নিকাল ঠিক দশৰথ ঠিক তোৰ জীবন পবিত্ৰ ইক্ষ্বাকুকুলত জন্মগ্ৰহণ কৰি অপবিত্ৰ তই কৰিলি বংশ ডুবালি দশৰথ ডুবালি নৰকত তই
কিয় দখৰতে কিয় তই অজ্ঞাপী হৈ ৰাজদণ্ড কৰি আছ ধাৰণ কিয় দখৰতে কিয় স্বামী শান্ত হোৱা পিতা এই দখৰতে শান্ত হোৱা ব'লা ব'লা পিতা যাওঁ আমি নিজ আশ্ৰমে আহা পিতা বল বাছা হাই এই দখৰতে ঠিক বল বল বাছা